কিন্তু মানুহ ব্লগ আৰু মানুহ আজি শুই আছে আৰু আজি আমি ঘৰত আছোঁ ৰিয়াহঁতৰ ঘৰত হাই কৰি দিয়া হাই আৰু বাৰ্বিক দেখাই দিওঁ নেকি মানুহ শুই আছে হাই কৰি দিয়া আৰু এইফালে দেখিছেনে গোটেইকেইজনী আগফালে আহি আছে আৰু এইফালে আমাৰ ৰবা দিলে সকাম যিহেতু ইফালে সেইখন বাৰু আমাৰ ঘৰ নহয় এই দুজনীহে ঘৰ আৰু চলি দেখিছেনে গোটেই পানী হৈ গ'ল আৰু এইফালে দেখিছে গোটেই পানী পানী গোটেই বানপানী দেখিছে কিন্তু গোটেই ভিজি যাম বানপানী নহয় দেই সিহঁতে ক'ত গৈ আছে দেখিছেনে গোটেই কণ কি ধুনীয়া পানী এইখিনিতে কি কৈছে ইয়াৰ পৰা বৈ আহে আৰু এয়া বহুত ভাজি খাব পৰা আচ্ছা তো বলক আমি এইফালেতো এইফালে দেখাই দিওঁ আহে বলক এফালে যাওঁ এতিয়া এফালে কি আছে এফালে ফুল ৰুই থৈ দিছে আৰু এফালে ওপৰত যাব পাৰি ওপৰত এদিন গৈ দেখাইছিলোঁ এফালে যাব পাৰি এইফালে দেখিছেনে 1 মিনিট এতিয়া পানী দেখিছে পানী কিন্তু মই বহুত পামচুযোৰ ভিজি যাবৰ কাৰণে মই বেছি ভিজোৱা নাই ব'লে কেতিয়া ওপৰত যাওঁ হে কি ভাই তোৰ যাব লাগে কিয় দেখিছেনে নাযায় আৰু এইফালে মানুহৰ ঘৰ আছে এইফালে সিহঁতৰ ঘৰ তো সেয়াই আৰু মানুহ উঠা নাই এতিয়ালৈকে উঠিলে দেখাম এইফালে আমাৰ এইকেইজনী বহি আছে এফালে আন্ধাৰ একেবাৰে হাই কৰি দিয়া তোমাৰ নামটো কি আছিলে পাহৰি গ'লোঁ নমস্কাৰ মেৰা নেচাৰী এই বঙালী হয় কাটা এইটো ভিডিঅ'ত তাই মানুহ বিস্কুট খাই আছে আৰু আমি ঘৰ আহিলোঁ কেতিয়াবাতে আহিলোঁ এইফালৰ পৰা মাছী এণ্ড বিয়াৰ চাই আছে আৰু আজিৰ ভিডিঅ'টো সেইটোৱে সামৰণি মাৰিছোঁ যদি ভাল পালে লাইক এটা কৰি দিব আৰু বেয়া নাপালে সেয়াই আৰু দিয়ক বাই বাই